ইংল্যান্ডৰ বেছবল ক্ৰিকেটত ভাৰতীয় উত্তৰ জেছবল টেষ্ট ক্ৰিকেটত শতকৰ বৰষুণ যুৱ তাৰকা যশস্বী জয়ছৱালৰ টেষ্ট ক্ৰিকেটত দ্বিতীয়টো দ্বিশতক জয়ছৱালৰ 22 গজত বিনোদ কাম্বলীৰ স্মৃতি পুনৰ সজীৱ কৰিলে যশস্বী জয়ছৱালে চলিত টেষ্ট ছিৰিজৰ দুৰ্দান্ত ফৰ্মত আছে ভাৰতৰ যুৱ বেটছমেন যশস্বী জয়ছৱাল টেষ্ট ক্ৰিকেটৰ কেৰিয়াৰত দ্বিতীয়টো দ্বিশতক অৰ্জন কৰে যশস্বী জয়ছৱালে ৰাজকোটৰ 22 গজৰ ক্ৰিজত ইংলেণ্ডৰ বলাৰক শাসন কৰে যুৱ বেটছমেনগৰাকীয়ে বিনোদ কাম্বলী আৰু বিৰাট কোহলিৰ পিছতে যশস্বীয়ে একেৰাহে 2খন টেষ্ট মেচত দ্বিশতক অৰ্জন কৰা তৃতীয়জন ভাৰতীয় বেটছমেন হিচাপে পৰিগণিত হয় যি সময়ত ঘৰুৱা ক্ৰিকেটৰ প্ৰতি খেলুৱৈসকলৰ আগ্ৰহ কমি আহিছে তেনে সময়ত টেষ্ট ক্ৰিকেটত এনে আগ্ৰাসী ৰূপ খুব কমেইহে দেখা যায় বিশ্ব ক্ৰিকেটত যশস্বী জয়ছৱাল এনে এজন খেলুৱৈ যে টেষ্ট আৰু টি টুৱেণ্টি ক্ৰিকেট দুয়োটা ফৰ্মেটতে ভাৰসাম্য ৰক্ষা কৰিবলৈ সক্ষম হৈছে যি আন খেলুৱৈসকলৰ মাজত খুব কম দেখিবলৈ পোৱা যায় বিশাখাপট্টনমৰ প্ৰথম ইনিংছত জয়ছৱালৰ বেটৰ পৰা আহে 209 ৰাণৰ ইনিংছ ইয়াৰ পাছত ৰাজকোটত বেটৰ পৰা পুনৰ আহে 2 শতক শনিবাৰে শতক সম্পূৰ্ণ কৰাৰ পাছতেই বেছি সময় বেটিং কৰি থাকিব পৰা নাছিল জয়ছৱালে বিশাখাপট্টনমৰ প্ৰথম ইনিংছত জয়ছৱালৰ বেটৰ পৰা আহে 209 ৰাণৰ ইনিংছ ইয়াৰ পাছত ৰাজকোটত বেটৰ পৰা পুনৰ আহে 2 শতক শনিবাৰে শতক সম্পূৰ্ণ কৰাৰ পাছতেই বেছি সময় বেটিং কৰি থাকিব পৰা নাছিল জয়ছৱালে পিঠিৰ আঘাতৰ বাবে পেভিলিয়নলৈ উভতি গৈছিল খেলুৱৈগৰাকী শুভমন গিল আউট হোৱাৰ পাছতেই দেওবাৰে পুনৰ বেটিং কৰিবলৈ খেলপথাৰলৈ উভতি আহে যশস্বী জয়ছৱাল শনিবাৰৰ দৰেই সাৱলীলভাৱে বেটিং আৰম্ভ কৰে জয়ছৱালে ইনিংছ শেষৰলৈকে 214 ৰাণত অপৰাজিত হৈ থাকে যশস্বী জয়ছৱাল টেষ্ট ক্ৰিকেটত এয়া সৰ্বোচ্চ ইনিংছ যশস্বী জয়ছৱালৰ দেওবাৰে 231টা বলতেই 2 শতক সম্পূৰ্ণ কৰে যশস্বী জয়ছৱালে ইংলেণ্ডৰ বেছবল ক্ৰিকেটৰ নতুন উদাহৰণ দেখুৱালে যুৱ অপেনাৰগৰাকীয়ে উল্লেখযোগ্য যে যশস্বী জয়ছৱালে ঘৰুৱা বগাবল ক্ৰিকেটত আগ্ৰাসী বেটছমেনৰ ভাৱমূৰ্তি সৃষ্টি কৰিছিল 2019 চনত বিজয় হাজাৰে ট্ৰফিত 2 শতক অৰ্জন কৰি লাইমলাইটলৈ আহিছিল যশস্বী জয়ছৱাল 2020 চনত দক্ষিণ আফ্ৰিকাত 19 বছৰ অনূৰ্ধ বিশ্বকাপত পাকিস্তানৰ বিৰুদ্ধে শতক অৰ্জন কৰাৰ লগতে প্ৰতিযোগিতাখনৰ শ্ৰেষ্ঠ খেলুৱৈ আছিল জয়ছৱাল 2019 চনৰ পৰাই ৰঞ্জী ট্ৰফিটো সুন্দৰ প্ৰদৰ্শন কৰি আহিছে তাৰকা খেলুৱৈগৰাকীয়ে 2021-22 চনত একেৰাহে 3টা শতক অৰ্জন কৰি আই পি এলত মুম্বাই ইণ্ডিয়ানছক লৈ গৈছিল ফাইনেললৈ আই পি এলৰ প্ৰথম ছিজনটো জয়ছৱালৰ বাবে বিশেষ সুখকৰ নাছিল যদিও ক্ৰমান্বয়ে গতি লাভ কৰিবলৈ আৰম্ভ কৰে 2023ৰ আই পি এল ছিজনত ৰাজস্থান ৰয়েলছৰ হৈ 163.61 ষ্ট্ৰাইক ৰেটেৰে সংগ্ৰহ কৰে 625 ৰাণ বৰ্তমানলৈকে 37খন প্ৰথম শ্ৰেণীৰ ইনিংছত জয়ছৱালে সংগ্ৰহ কৰিছে 2482 ৰাণ য'ত আছে 11টা শতক আৰু 5টা অৰ্ধশতক সেইবাবে এদিনীয়া আৰু টি টুৱেণ্টি ক্ৰিকেটৰ পূৰ্বে টেষ্ট কেপ দিয়া হৈছিল যশস্বী জয়ছৱালক আনহাতে 21 বছৰ 54 দিন বয়সত টেষ্টত 2টাকৈ 2 শতক অৰ্জন কৰিছিল প্ৰাক্তন ভাৰতীয় ক্ৰিকেটাৰ বিনোদ কাম্বলীয়ে ডন ব্ৰেডমেনে 21 বছৰ 318 দিনত অৰ্জন কৰিছিল 2টাকৈ 2 শতক 22 বছৰ 49 দিনত এই কৃতিত্ব অৰ্জন কৰে জয়ছৱালে এটা সময়ত ক্ৰিকেটৰ বাবে মুম্বাইলৈ ঢাপলি মেলা জয়ছৱালে বহু বছৰ ধৰি নিজৰ সপোন পূৰণ কৰিবৰ বাবে মুম্বাইৰ আজাদ ময়দানত থকা মুছলিম ইউনাইটেড ক্লাবৰ তম্বুতে বাস কৰিছিল দিনত ক্ৰিকেট অনুশীলন কৰা আৰু ৰাতিৰ ৰান্ধনিৰ কাম কৰা জয়ছৱালে এটা সময়ত বিক্ৰী কৰিছিল ফুচকাও সেই সময়ত কৰা কঠোৰ পৰিশ্ৰমৰ ফল পাইছে যশস্বী জয়ছৱালে এইদৰেই যশস্বী জয়ছৱালে দেশৰ হৈ কৰি যাওক এটাৰ পাছত আন এটা ৰেকৰ্ড স্পৰ্টছ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট